নমস্কাৰ। 2004 চনৰ কথা, যেতিয়া অশোক কাপুৰ আৰু ৰাণা কাপুৰে মিলি য়েছ বেংক কোম্পানী স্থাপন কৰিছিল। 2008 চনৰ 26/11 মুম্বাই ঘটনাত অশোক কাপুৰৰ মৃত্যু হয়। তাৰ পাছত অশোক কাপুৰৰ পত্নী আৰু ৰাণা কাপুৰৰ সৈতে এখন লিগেল কমিটি বহে, যিখন কমিটিৰ সিদ্ধান্ত হয় যে বোৰ্ড অফ ডাইৰেক্টৰ পদ কোনে চম্ভালিব। 2008 চনৰ পাছৰ পৰাই লক্ষ্য কৰিব পৰা যায় যে ৰাণা কাপুৰে বিভিন্ন কোম্পানীক হাই ইণ্টাৰেষ্টত লোন দিব ধৰিলে। আশা কম আছিল যে সেই কোম্পানীসমূহৰ পৰা লোনসমূহ ৰিটাৰ্ণ আহিব। য়েছ বেংক ফেইলিয়াৰ মূলত কাৰণ হৈছে বেড লোন আৰু NPA। NPA অৰ্থাৎ নন পাৰ্ফৰ্মিং এছেটছ, যিবোৰ লোন 90 দিনতকৈ অধিক সময়লৈ ৰিটাৰ্ণ আহোঁতে সেইবোৰক NPA বোলা হয়। লাহে লাহে NPA বাঢ়িব ধৰাত 2017 চনত RBIয়ে নিৰীক্ষণ কৰিব ধৰিলে। য়েছ বেংকে যিমান NPA দেখাইছিল তাতকৈ অধিক আছিল NPA। প্ৰথমতে PMC বেংক, তাৰপিছত য়েছ বেংকৰ ক্ৰাইচিছ। বেংক ক্ৰাইচিছ হ'লে ভাৰতবৰ্ষৰ ইকনমিৰ ওপৰত কেনেধৰণৰ প্ৰভাৱ পৰে বা আপোনালোকৰ জীৱনৰ ওপৰত কেনেদৰে প্ৰভাৱ পৰে তাৰ বিষয়ে আলোচনা কৰিম আজিৰ ভিডিঅ'টোত। PMC অৰ্থাৎ পঞ্জাৱ এণ্ড মহাৰাষ্ট্ৰ কোঅপাৰেটিভ বেংক। PMC বেংকৰ ডিপ'জিট মানি আছিল 11,000 কোটি টকা আৰু ইয়াৰ এমপ্লয়ী আছিলে 800। য়েছ বেংকৰ 2,41,000 কোটি টকা আৰু এমপ্লয়ী আছিলে 18,000। য়েছ বেংক ইণ্ডিয়া 6 নম্বৰ অফ বিগেষ্ট প্ৰাইভেট বেংক আছিল। য়েছ বেংকৰ UPI প্লেটফৰ্ম বিভিন্ন প্ৰাইভেট কোম্পানীয়ে ব্যৱহাৰ কৰিছিল, যেনেধৰণে আপোনাৰ ফোনপে' হওক, আপোনাৰ ফ্লিপকাৰ্ট, redbus.com, ভাৰত পে' ইত্যাদি। তো ইণ্ডিয়াৰ 32% UPI প্লেটফৰ্ম বা ধৰি লওক UPI ট্ৰেঞ্জেকশ্যন য়েছ বেংকৰ থ্ৰুৱেদিয়ে হৈছিল। 2018 চনৰ ছেপ্টেম্বৰ মাহত RBIয়ে অৰ্ডাৰ দিয়ে যে ৰাণা কাপুৰক CEO পদৰ পৰা আঁতৰাব লাগে। 2019 চনৰ মাৰ্চ মাহত ৰাভিন গিল্টক য়েছ বেংকৰ CEO বনোৱা হয়। তাৰপিছত আপোনালোকে গম পায় যে 5 মাৰ্চ 2020 চনত RBIয়ে গোটেই ঘটনাটো নিজৰ আণ্ডাৰলৈ লৈ আহে। RBIয়ে ৰুল লগাই যে পাৰ কাষ্টমাৰ 50,000হে পইচা উলিয়াব পাৰিব, ইন কেছ মেডিকেল হওক বা আপোনাৰ বিয়া হওক, তেনে ক্ষেত্ৰত ইয়াতকৈ অধিক মজুৰি দিছিলে। যি সময়ত নেকি য়েছ বেংকৰ শ্বেয়াৰ প্ৰাইচ 93 ৰুপিজ আছিল, তেনে সময়ত এই ঘটনা হোৱাৰ পাছতে য়েছ বেংকৰ শ্বেয়াৰ লগালগ কমি যায়। য়েছ বেংকৰ এই ঘটনাৰ পাছত আমি শুনিবলৈ পাইছিলোঁ যে SBI য়েছ বেংকক কিনাৰ কথা আছিল। তাৰপিছত আমি শুনিবলৈ পালোঁ যে LIC ইয়াত ইনভেষ্ট কৰাৰ কথা আছে। কিন্তু এই ক্ষেত্ৰত যেতিয়া SBI নাম আহিলে, কিন্তু তেনে সময়ত SBIৰ শ্বেয়াৰ প্ৰাইচো কমি গৈছিল। আহক আমি জানো বেংকসমূহ কেনেদৰে চলে। যেতিয়া আপুনি বেংক এটাত একাউণ্ট খোলে বা আপুনি পইচা ডিপ'জিট ৰাখে, এই পইচা বেংকে বিভিন্ন ধৰণৰ কোম্পানী বা পাৰ্চনেল মানুহক বা গভৰ্ণমেণ্টৰ মানুহক লোন দিয়ে। সেই লোনৰ পৰাই বেংকৰ এমপ্লয়ী চেলাৰী প্লাছ আপোনাৰ বেংকৰ যিমানসমূহ ছিষ্টেম থকাই সেই গোটেই ছিষ্টেমসমূহ চলে। RBIৰ ৰুলৰ মতে 4% কেছ বেংকসমূহে নিজৰ ৰিজাৰ্ভেশ্যনত ৰাখিব লাগে, কিন্তু য়েছ বেংকৰ ক্ষেত্ৰত তেনে নাছিল। যেতিয়া বেংক ক্ৰাইচিছ হয়, তেনে সময়ত যিমান মানুহে সেই বেংকটোত একাউণ্ট খুলিছিলে বা ডিপ'জিট কৰি ৰাখিছিলে বা ফিক্সড ডিপ'জিট কৰিছিলে, তেনে সময়ত সেই কাষ্টমাৰখিনি পেনিক হৈ যায়। তো তেনে সময়তে RBIয়ে নিজৰ আণ্ডাৰ গোটেই ঘটনাটো লৈ লয়, কিয়নো ভাৰতবৰ্ষৰ বেংকসমূহ ৰাষ্ট্ৰীয়কৰণ কৰা হয়। জানো আহক য়েছ বেংকে কোন কোন কোম্পানীক লোন প্ৰভাইড কৰিছিলে। প্ৰথমতে আছে আপোনাৰ অনিল আম্বানী, ৰিলায়েন্স, SL গ্ৰেজ, DHFL, কেফ কাফি, জি মিডিয়া এণ্টাৰটেইনমেণ্ট। বৰ্তমান জি মিডিয়াৰ শ্বেয়াৰ প্ৰাইচ 3.30 ৰুপিজ। তো আমি আশা কৰিব নোৱাৰোঁ যে বৰ্তমান জি মিডিয়াই যে য়েছ বেংকৰ পৰা যিমান লোন লৈছিলে তাক যে ৰিকভাৰ কৰিব পাৰিব। 5 মাৰ্চ তাৰিখে ফাইনেন্স মিনিষ্টাৰে কিদৰে বক্তব্য আগবঢ়ায় আহক আমি চাওঁ। য়েছ বেংক মেটাৰ, সাম অফ দ্য ইছ্যুজ উইচ I would like to elaborate much before, of course, we get a picture, is it's not that the Yes Bank matter has come up just yesterday or today. I'd like to place it on record that since 2017 the Reserve Bank has been continuously closely monitoring, and I can speak for May
2019 onwards, where I have been directly involved in also closely working together with the Reserve Bank on this matter. So let me assure people that the government has, together with the Reserve Bank, continuously monitoring this matter. আমি যদি 2014 চনৰ পৰা চাওঁ, Yes Bankে বহুত high amountত loan payment কৰিছিলে। তো আমি প্ৰথমতে 2014 চনত আছে 55,000, 2015 চনত হৈ গ'ল 75,000, 2016 চনত 98,000, 2017 চনত 132,000, 2018 চনত 2,03,000 আৰু 2019 চনত হৈ গ'ল 2,41,000 কোটি টকা। Yes Bankক যদি বচাবলগীয়া হয় তো ইমান ডাঙৰ এটা এমাউণ্ট 2,41,000 কোটি টকা তো এই এমাউণ্ট ক'ৰ পৰা আহিব যদি গভৰ্ণমেণ্টে নিজৰ ফাণ্ডৰ পৰা এই এমাউণ্ট দিয়ে তো গভৰ্ণমেণ্টৰ ওচৰত যিমান পইচা গৈছে তো এইটো টেক্স পেয়াৰৰ পইচা এইখিনিতে এটা ডাঙৰ প্ৰশ্ন হয় যে আমিবোৰ বা ধৰি লওক সাধাৰণ মানুহ এজনে যদি এটা বেংকত এটা লোন ল'ব যায় কিন্তু হাজাৰখন ডকুমেণ্টৰ প্ৰয়োজন হয় তো ইমান ডাঙৰ ডাঙৰ কোম্পানীয়ে ফ্ৰড কৰি গুচি যাব পাৰে বা ধৰি লওক আপোনাৰ বিজয় মালিয়াই হওক নীৰৱ মোদীয়ে হওক দেশ পলাই গুচি যাব পাৰে তো আমি কিন্তু ভাবিবৰ সময় হ'ল আজিলৈ ইমানে বন্ধুসকল আগলৈ কেনেধৰণৰ ভিডিঅ' বনাব লাগিব আপোনালোকে কমেণ্ট ছেকশ্যনত জনাব চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব লাইক কৰিবলৈ নাপাহৰিব ধন্যবাদ